নমস্কাৰ, মই ৰিমি হাজৰিকা। সকলোকে মই চেনেল ৰিমি চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ সকলোৱে জনা এটা প্ৰিয় ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে বেঙেনাৰ পিটিকা। বেঙেনাৰ পিটিকাটোৰ কাৰণে মই এটা বেঙেনা পুৰি ল'লোঁ জুইত আৰু বাকলিখিনি গুচাই ধুনীয়াকৈ চফা কৰি লৈ পিচ পিচকৈ এনেকৈ চাকুখনেৰে কাটিলোঁ। কাটি পেলাই এয়া ৰেডি হৈ গ'ল, দেখিছেই আপোনালোকে। তাৰপিছত মই এটা কুটি ল'লোঁ পিঁয়াজ, তিনিটা জলকীয়া, অলপ ধনিয়া পাত ল'লোঁ এয়া। তাৰপিছত এখন কেৰাহী লৈছোঁ, কেৰাহীখন গৰম হ'বলৈ দিছোঁ। কেঁচা জলকীয়াকেইটা মই দিছোঁ, মিডিয়াম ফ্লেমতে অলপকৈ ভাজিলোঁ। তাৰপিছত এক চামুচ তেল দি দিছোঁ, ফ্লেমটো ল' কৰি দিছোঁ। লাহে লাহে মই ভাজি আছোঁ, দুইফালে মই লৰাই লৰাই ভাজিম। এয়া সিজি গৈছে। সিজি যোৱাত তেলে জলকীয়াই পোৰা বেঙেনাখিনিত ঢালি দিছোঁ। কাটি থোৱা পিঁয়াজ, কাটি থোৱা ধনিয়াৰ পাতখিনি দি দিছোঁ। তাৰপিছত দিব লাগিব মই অলপ নিমখ, জোখৰ পৰিমাণৰ নিমখ দি দিছোঁ। তাৰপিছত সেইখিনি হাতেৰে মোহাৰি মোহাৰি ধুনীয়াকৈ মিহল কৰি দিছোঁ। সকলোৰে প্ৰিয় ঠাণ্ডা দিনত ৰাতিপুৱা গৰম ভাতৰ লগত খাব পৰা ৰেচিপি, বেঙেনাৰ পিটিকা ৰেচিপি। দৰ্শকসকল, যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিবচোন, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবচোন। সকলোলৈকে বহুত বহুত ধন্যবাদ।